নমস্কাৰ আমাৰ চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছো আজি মই অতি কম সামগ্ৰী আৰু সুস্বাদু বাদামৰ লাড়ু ৰেচিপি এটা লৈ আহিছো এই লাড়ু খাবলৈ যিমান ভাল লাগে বনাবলৈ সিমানেই সহজ এই লাড়ু অতি হেলথিও হয় আৰু এই লাড়ু মই কেনেকৈনো বনালো ভিডিঅটো সম্পূৰ্ণৰূপে চাই থাকিব বাদামৰ লাড়ু বনাবলৈ আমাক কেৱল দুটি সামগ্ৰীৰহে প্ৰয়োজন কেঁচা বাদাম আৰু গুড় মই 1.5 কাপ কেঁচা বাদাম লৈ লৈছো আৰু 1 কাপ গুড় লৈ লৈছো বাদামৰ পৰিমাণতকৈ গুড়ৰ পৰিমাণ অলপ কম হ'ব লাগিব প্ৰথমে কেঁচা বাদামখিনি আমি গৰম কেৰাহীত দি দিছো আৰু এতিয়া এইখিনি ভালকৈ কেইমিনিটমান আমি লো ফ্লেমতে ভাজি ল'ম আচলতে বাদামখিনি যেতিয়া মানে অলপ অলপকৈ ফুটিব আৰু ৰংটো অকণমান চেঞ্জ হ'ব তেতিয়া আচলতে এইখিনি ভজা হৈ যাব আৰু ভাজোতে আপোনালোকে নিশ্চয় দেখিছে মই একো ব্যৱহাৰ কৰা নাই তেল আৰু নিমখ এনেকৈ গোটাকৈ আমি ভাজি ল'ম এইখিনি মই আৰু আধা মিনিটমানৰ বাবেহে ভাজি ল'ম কাৰণ যিহেতু এটা ফুটিছে মই লৰাই লৈছোঁ আৰু এতিয়া এইখিনি মই বন্ধ কৰি দিম বাকলিখিনি এৰুৱাই ল'ম একেবাৰে সহজ হৈ যায় ভালকৈ ওলাই পৰে এবাৰ এনেকেও দিব পাৰে এনেকৈ কৰি মই গোটেইখিনি বাকলি বাদামৰ পৰা বাকলিখিনি এৰুৱাই ল'ম বাকলিখিনি ভালকৈ এৰুৱাই ল'লো এতিয়া এইখিনি এনেকৈয়ে একো নিদিয়াকৈ মিহি পেষ্ট এটা বনাই ল'লো এইখিনি ভালকৈ মই বাদামৰ গুড়ি বনাই লৈছোঁ আৰু এতিয়া এইখিনি কাঢ়ি থৈ দিম কেৰাহীখন গৰম হৈছে এতিয়া মই এচামুচ ঘিউ দি দিছোঁ এইটো একেবাৰে অপশ্যনেল হয় যদি আপোনালোকে দিব নিবিচাৰে নিদিলেও হ'ব তাৰপাছত এই গুড়খিনি ইয়াত দি দিছোঁ আৰু এইখিনি অকণমান ইয়াত অকণমানহে মই পানী দি দিছোঁ যাতে গুড়খিনি ভালকৈ লৰাই ল'ব পাৰোঁ বেছি পানী নিদিব অকণমান আৰু এতিয়া এইখিনি ভালকৈ উতলিবলৈ একেবাৰে ল'ড দিব নহ'লে গুড়খিনি পৰি যোৱাৰ চান্স থাকে গুড়খিনি এনেকুৱা হ'ব লাগিব আৰু পাৰফেক্ট হৈছেনে নাই আমি চাবলৈ এনেকুৱা বাতিত অকণমান গুড় এনেকৈ দি কিনে চাব যদি লাড়ু নিচিনা হৈ যায় দেখিছে মানে আমাৰ গুড়খিনি পাৰফেক্ট হৈছে এনেকুৱা সময়তে বাদামৰ এখিনিও দি দিম কৰি লৈছোঁ আৰু গেছৰ ফ্লেমটো এতিয়া এনেকুৱা সময়তে অফ কৰি দিম আমি বেছি টাইম ভাজি থাকিব নালাগে এইখিনি গৰমে গৰমে মই প্লেট এখনত নমাই লৈছোঁ আৰু এতিয়া গৰমে গৰমে লাড়ু বনাব লাগিব নহ'লে গুড়খিনি টান হৈ যাব এনেকৈ লাড়ু বনাব গোটেইখিনি এনেকৈ মই গোটেইখিনি বনাই আছোঁ গৰমে গৰমে আচলতে বনাব লাগে নহ'লে টান হৈ যায় মানে গুড় যিহেতু দিছোঁ এয়া মই গোটেইখিনি লাড়ু বনাই লৈছোঁ লাড়ুৰ আকাৰটো আপোনালোকৰ নিজৰ পচন্দ অনুযায়ী সৰু ডাঙৰ কৰি দিব আপোনালোকেও এনেদৰে অতি কম সামগ্ৰীৰে আৰু কম সময়তে স্বাস্থ্যকৰ বাদামৰ লাড়ু ঘৰতে বনাই খাই চাব পাৰিব যদি আজি আমাৰ ভিডিঅ'টো আপোনালোকৰ ভাল লাগিছে তেনেহ'লে লাইক
কমেন্ট আর আমার চ্যানেলটো সাবস্ক্রাইব করবলৈ নাপাহৰিব। ধন্যবাদ ভিডিওটো সম্পূর্ণরূপে চোৱাৰ বাবে।